গৈ আছোঁ ফৰ্ম আছে, হাতত পাতি লৈ লৈছোঁ, ট্ৰান্সফাৰ কৰিছোঁ গৈ আছে লৈছোঁ। এতিয়া আমি এতিয়া দুইটাৰ অসুখ আৰু আজি আমি ফাৰ্মাচীত গৈ আছোঁ দুইটাৰ কাৰণে ঔষধ ল'বলৈ। বা কিবা ক'বা, কেনেকুৱা লাগিছে? বেয়া লাগিছে, ইমান খালী খালী জেগাখিনি নহয়, মানে কেনেকুৱা লাগিছে ক'ত আছোঁ ক'ত নাই তেনেকুৱা লাগিছে, পুৰা খালী বিজন যায়। কাৰণ কি আমি সৰুৰ পৰা গাড়ীৰ আৱাজ শুনি শুনিয়ে ডাঙৰ হোৱা নহয়, দোকানত থকাৰ পৰা আমি দেউতাৰ দোকানত থকাৰ পৰা আমি তাতেই থাকোঁ সৰুৰ পৰা, আৰু স্কুলৰ পৰা আহি আকৌ স্কুল নোযোৱা আগতে যাওঁ আমি দোকানলৈ, তাতে থাকোঁ প্ৰায়ভাগ। এতিয়া আপোনালোকক আমি দেখাব বিচাৰিছোঁ এখন বাহন চলি আছে, নৰ্মেল ডেইজো তেনেকুৱা কেতিয়াও পৰিৱেশ নহয় হয়নে, ইমান ভিৰ। ইয়াতে ফাষ্টফুডৰ শ্বপ আছে ন বহুতখিনি, বহুত ভিৰ হয়। আপোনাৰ এই জেগাখিনি মই সৰুৰে পৰা স্কুল কেতিয়াবা স্কুল পঢ়াৰ পৰা এই জেগাখিনি ইমানেই বেয়া কিন্তু ন, আজিলৈকে ছেইম সেইটোৱে স্মেল আছে যে তামোলৰ বাকলি ইমান কেঁচুৰা কালাৰ কৈছে। আমি এতিয়া ফাৰ্মাচী পালোঁ, আমি মেডিচিনটো আহি আছোঁ, ইমান কিবা মেডিচিন চব পইচা গুগল পে' জিন্দাবাদ পায়ে পইচা দিছে, আৰু আজিকালি বস্তুৰ ইমান মেডিচিনৰ দাম নহয় প্ৰত্যেক সপ্তাহতে মানে চেঞ্জ হৈ গৈ থাকে, সেইকাৰণে মানে দিগদাৰ কেতিয়া কোনটো প্ৰাইচত থাকে। যোনকেইটা ৰেগুলাৰ মেডিচিন ইউজ কৰি থকা হয় সেইকেইটাৰ আপোনাৰ মানে থাকে আৰু দামকেইটা কিন্তু 1-2 টকা মানে তিনিদিনৰ মূৰতে বাঢ়ি যায়, সেইটো কাৰণে দিগদাৰ হয়। ক'ব নোৱাৰে আপুনি আজি এইটো টেবলেট 10 ৰুপিজ দিছে, কালি হয়তো 15 হৈ যাব পাৰে। আৰু এতিয়া আপোনাক ইমানেই মানে আপুনি ক'ৰবাত আছোঁ ন, জম্বি লেণ্ডবোৰ দেখে যে গোটেই এবাণ্ডেড প্লেচেছবোৰ থাকে য'ত কোনো নাথাকে, গছ চিটিজবোৰৰ নিচিনা তেনেকুৱা মানে জেগাখিনি হৈ আছে, পুৰা এম্পটি, পুৰা এম্পটি, পুৰা এম্পটি। এখন গাড়ী আহি আছে, বাছখন ন ফাৰ্ষ্ট টাইম দেখিছোঁ, পুলিচখিনি দেখিয়ে ভয় লাগিছে, কিবা ইণ্টাৰগেট কৰিব পাৰে নেকি, কম মেডিচিন লৈ আহিছোঁ, পলিথিনকেইটা চালেই হ'ল। বা আগফালে চা কোন আছে, পুলিচ আছে, সুধিব নেকি ক'ৰ পৰা আহিছোঁ নাই, একো নহয়, তেওঁলোকে কিমান ভালদৰে ডিউটি কৰি আছে ন, আমি চবেই ঘৰতে আছোঁ, তেওঁলোকে কিমান ভালদৰে ডিউটি কৰি আছে। ডমিনেন্স খোলা আছে নেকি, কে এফ চিখনো খোলা থাকে প্ৰায়, পুৰা এম্পটি। দিনৰ মূৰত প্ৰায় মই ৰাস্তালৈ আহিছোঁ, বহুত দিন হৈ গ'ল মই অহা নাছিলোঁ, বন্ধ আছিলে পুৰা কমপ্লিট, 24 আৱাৰ্ছ কাৰ্ফিউ আছিলে আমাৰ ডিষ্ট্ৰিক্টত, যিহেতু আপোনালোকে জানে 4খন ডিষ্ট্ৰিক্ট ৰেড এলাৰ্টত আছিলে ন প্ৰায়, সেইকাৰণে পুৰা কমপ্লিট আপোনাৰ লকডাউনটো আছিলে, তাৰ ওপৰত কাৰ্ফিউ 24 আৱাৰ্ছ কাৰ্ফিউ আছিলে, সেইকাৰণে বাহিৰত ওলাব পৰা নাছিলোঁ, ৰেষ্টুৰেণ্টৰ খানাটো পাহৰিয়ে গ'লোঁ, ফাষ্টফুডটো পাহৰিয়ে গ'লোঁ ন, কেনেকুৱা মানে লাগি আছে নহয়, ক'ত আছোঁ কেনেকুৱা লাগিছে। পিছফালে কে এফ চি দেখিব পাৰিছে চাগে, কে এফ চি ন ৰাস্তাৰ যে মাজতে লগাইছে ডিভাইডাৰৰ ওচৰত গছবোৰ, মোক খুব ভাল লাগে, মই সৰু মই নিজৰ বাৰ স্কুটিত আহিম বুলি প্লেন কৰিছিলোঁ, পিছত কি হ'ল কৈ দে, পুলিচলৈ যিহে ভয় লাগে ন, সেইটো কাৰণে আৰু নানিলোঁ, কাৰণ কি মাত্ৰ আমি দেখি আছোঁ বহুতে স্কুটিত গৈ আছে ন, তাৰপিছত ৰখাইছে তেওঁলোকক, সুধিছে আৰু ক'ৰ পৰা আহিছে, কিন্তু মই তেনেকুৱা বেয়া পাওঁ ন, আগতে ছাতিটো মানে হাততে লৈ আছিলোঁ কাৰণ কি বৰষুণ দি আছিলে, তাৰপিছত মই ছাতি হেৰাল হেৰাল ক'লোঁ বাইৰ, পিছত কি কৰিলে কাৰণে, পিছত মই ছাতিটো ক'ত আছিলে, মোৰ ছাতিটো এইটো, মই কেতিয়াও একো বস্তু নাপাওঁ, মই স্কুলত পঢ়াৰ পৰা মোৰ পেনৰ এটা আজিলৈকে খাপৰো মানে পাহৰি পোৱা নাই, মই চব বস্তু মানে মই মানে বহুত সাৱধানে থাকোঁ, মই কেতিয়াও একো বস্তু এটা হেৰাই পোৱা নাই, এটা যদি পিন্ধো হেৰাই দিওঁ মই শুব নোৱাৰা হৈ যাম, মই সেইটোলৈকে মনত কৰি দিব, আজি ভাবিছোঁ এইটো মোৰ ডাঙৰ বা ছাতি, তাই আমাক দি পঠাই যাম বিচাৰত যে ছাতিটো লৈ যাবি আৰু নেহেৰাবি, কাৰণ কি ভণ্টিয়েতো এই ছাতি নিদিয়ে, বিকজ তাই বহুত টাইম ছাতি হেৰাইছে, সেইকাৰণে তাইক ছাতি নিদিয়েই হয়নে, ছাতি কাপোৰ গাম কলেজ, এল জি বি গাৰ্লছ কলেজ এতিয়া বহুত ধুনীয়া কৰি দিলে ন,
আগতে সৰু আছিল এখন ভাই বহুত ডাঙৰ বিজে হস্পিটাল বহুত ডাঙৰ প্ৰাইভেট হস্পিটাল ইয়াতে সৰুতে যেতিয়া এখন ফাৰ্ষ্ট বনাই আছিলে তিনিটা ফ্ল'ৰ বনাই আছিলে দুটা মোৰ এতিয়া মনত আছে তেতিয়া আমি 10-12 বছৰমান হৈছিলে তাৰপিছত আমি এখনত পুৰা খেলিবলৈ আহোঁ বা বহুত খেলিছিলোঁ বুলি দেই এটা এই আমাৰ কাৰো এটা ঘৰ নাছিলে যেন নতুনকৈ বনোৱা তাতে যে খেলা নাই ন তেতিয়া আমি পুৰা প্ৰায়ভাগ খেলিছোঁ আৰু এই হস্পিটেলখন ইমান ভাল লাগে নহয় তেতিয়া বিল্ডিং বুলি ক'লেতো আৰু এটা বেলেগ হেৰি আহে ন চবৰে আছাম টাইপৰ ঘৰ আছিলে ন স্কুল আছিলে গাৰ্লছ স্কুল কেইখন ফিল্ডখন বহুত ডাঙৰ আছিল ন শিকাইছিলো মই কিন্তু পাৰো মই মানে অলপ মোৰ মানে গাড়ী চলাব ভাল লাগে স্কুটি বাইকতকে হয় না তাইক মই স্কুটি চলাইছিল তাই প্ৰথমতে নাজানে ৰাস্তাত চলাবলৈ মোৰ মানে এটা হেৰি লাগে মোৰ মানে লাইচেঞ্চ নাই ন সেইটো কাৰণে কিছুমানে লাইচেঞ্চ নোহোৱাকৈ চলাব পাৰে ন সোমালোঁ দেখিছে ইয়াৰ টাৱাৰ বি এছ এন এল টাৱাৰ বি এছ এন এল দুডাল টাৱাৰ বি এছ এন এলৰ আৰু কাষতে আছে ৰিমুভ কৰি লওঁ ন কাৰণ কি এইখিনি এতিয়া গাঁৱলীয়া পৰিৱেশ ন এইটো আমাৰ নিজৰ এৰিয়া এতিয়া আমি মাছ কৰি লওঁ এতিয়াহে উশাহটো ল'ব পাৰিছোঁ ভাই ভগৱান কাৰণ কি আমি ইমান দূৰ গৈছোঁ খোজকাঢ়ি মই বাৰু খোজকাঢ়িব খুব ভাল পাওঁ এই ইমানেই ইমানেই লেজি নহয় এই ইমানেই লেজি নহয় বা ন তুমি তাই মোক সদায় ঘৰ আছে এইটো আছে বি এছ এন এলৰ টাৱাৰ এডাল আছে ৰিলায়েন্সৰ আৰু ভোডাফোন দুডাল চাগে ভোডাফোনৰে ন তেওঁ নেটৱৰ্কৰ প্ৰব্লেম নহয় চাগে ন ইমান এইখিনি আমাৰ জেগা যেন নালাগে আমি যেতিয়া সৰু আছিলোঁ তেতিয়া প্ৰায় ঘৰ নাছিলে এতিয়া ইমান ডেভেলপ হৈ গ'ল নহয় যেন লাগে বেলেগ জেগা ন অচিনাকি অচিনাকি তাকে নাই চাইড কৈ থৈ দিছে তাতে দেখা আছে যে এনেকৈ শুৱনি বহুত ডেভেলপ হৈ গৈছে প্ৰায় জেগাখিনি এইটো ভকে দেই ব্লেক কপৰ জেণ্ডাৰ ইকুৱেলিটিয়ে হয় তাতে তাইও চাৰ্টিটো ল'ব লাগিছিলে হয় নহয় কিন্তু তাই কৈছে কি নাই মই ছোৱালী মানে মোক নালাগে চাৰ্ট মই নলওঁ তই ল তই ল মোক লাজ লাগে মই কৈছোঁ কিয় বৰষুণত জিকিবলৈ তোৰ লাজ নালাগে নেকি ন বৰষুণত জিকিলে তোৰ ময়ে তোক হেৰি কৰিম হয়নে নহয় কৈ দে আচলতে ছোৱালী মানুহে বেছি কষ্ট কৰিব নালাগে তাই কিন্তু বহুত মেহনত কৰে তাই আমি টম্বয় হয় তাই তাই মোৰ বাৰী ভাই হয় টম্বয় হয় তাই সৰুৰ পৰা চলাইছিলে ৰেঞ্জাৰ চাইকেল হয় না আৰু ভাল লাগে আমি ঘৰ পামে বহুত আন্ধাৰ হৈ আছে বেক কেমেৰাই দি মই একো দেখাই নাই কিন্তু ফ্ৰণ্ট কেমেৰা বহুত ইমান সুন্দৰ ন জেগাখিনি য়েল্ল' য়েল্ল' মেচিং কালাৰ ঘৰৰ লগত মই গৈছিলোঁ দেউতাৰ কাৰণে মেডিচিন আনিব কিন্তু কাৰ কাৰণে আনিলোঁ আমি আনিছোঁ চাৰিজনৰ কাৰণে আনিছোঁ সেইটো হৈছে আমাৰ খুৰীহঁতৰ ঘৰ আমাৰ নিজৰ হয় আমি সেই দুখীয়াভাৱে থাকিলোঁ ভগৱান আমাৰ ঘৰ পাই গ'লোঁ চবৰে ব্লক ৰাস্তা আমাৰ ৰাস্তাটো দেখাব নোৱাৰোঁ আমাৰ ৰাস্তাটো হৈছে কেঁচা আমি কেতিয়াও একো সুবিধা নাপালোঁ ন কিন্তু ভাল লাগে আমি এইটো মই এইটো জেগাতে প্ৰায় 1.5 ঘণ্টা মই খোজকাঢ়োঁ ডেইলি ডেইলি